নমস্কাৰ এ কে কেছ ব্লক চাপত গ্ৰাম এইটো ভিডিঅ'ত আলোচনা কৰিম সপ্তম শ্ৰেণীৰ সমাজ এম চি কিউ ছয় মাহিলী পৰীক্ষাৰ বাবে প্ৰথম প্ৰশ্ন ইংলেণ্ডৰ মান সময়তকৈ ভাৰতৰ মানসময় কিমান ঘণ্টা কিমান মিনিট আগবঢ়া ইয়াতে তিনিটা অপশ্যন দিয়া আছে পাঁচ ঘণ্টা ত্ৰিছ মিনিট এঘণ্টা বিছ মিনিট আৰু চাৰি ঘণ্টা চল্লিছ মিনিট ইয়াৰে শুদ্ধ উত্তৰ হ'ল কোৱা নম্বৰটো পাঁচ ঘণ্টা ত্ৰিছ মিনিট বাকী প্ৰশ্নবিলাক মই স্ক্ৰীণত দেখুৱাই আছোঁ লগতে কিছু কথা কৈ আছো স্ক্ৰীণত অলপ খৰধৰকৈ দেখুৱা হ'বলগীয়া হ'ব কিয়নো ইয়াতে বহুত প্ৰশ্ন আছে এশ সাত ছাপন্নটা প্ৰশ্ন আছে আৰু আটাইবিলাক আপোনালোকে ইচ্ছা কৰিলে পি ডি এফ ফাইল হিচাপে ক্ৰয় কৰিব পাৰিব সপ্তম শ্ৰেণীৰ সমাজৰ বাহিৰেও বিজ্ঞান বিষয়ৰ এম চি কিউ পি ডি এফ ফাইল বনোৱা হ'ব তাৰ বাহিৰে ষষ্ঠ আৰু অষ্টম শ্ৰেণীৰো বনোৱা হ'ব যিহেতু এইবাৰ ছাই মাহিলী পৰীক্ষাত সমাজ আৰু বিজ্ঞান বিষয়ৰ এম চি কিউ প্ৰশ্ন থাকিব পাৰে ক্লাছ ছিক্স ছেভেন আৰু এইটৰ সেয়ে এইবিলাক বনোৱা হ'ব তো বৰ্তমান বনোৱা হৈছে সপ্তম শ্ৰেণীৰ সমাজ বিষয়ৰ পি ডি এফ ফাইল ইয়াতে এশ ছাপন্নটা প্ৰশ্ন আছে যিকেইটা পাত প্ৰয়োজনীয় ছয়মাহিলী পৰীক্ষাৰ আটাইকেইটা পাত সেই ইয়াতে অন্তৰ্ভুক্ত কৰা হৈছে আপোনালোকে হোৱাটছআপত যোগাযোগ কৰিব পাৰে পি ডি এফ ফাইলটোৰ মূল্য মাত্ৰ বিশ টকা ৰখা হৈছে ষোল্ল নম্বৰ প্ৰশ্ন গুৰুমণ্ডলৰ ঘনত্ব কিমান ইয়াৰে উত্তৰটো দেখুৱাইছোঁ মই স্ক্ৰীণত এনেকৈ মই আটাইবিলাক প্ৰশ্ন স্ক্ৰীণত দেখুৱাই যাম আপোনালোকে যদিহে পি ডি এফ ফাইলটোক প্ৰয়োগ কৰে তেন্তে সুবিধা হ'ব আৰু নকৰিলেও স্কিপ কৰি কৰি প্ৰশ্নৰ উত্তৰবিলাক লিখি ৰাখিব পাৰিব বিস্তীৰ্ণ উচ্চ ভূমিক কি বলা হয় ছাব্বিছ নম্বৰ প্ৰশ্ন নদী গঠন কৰাৰ উপত্যকা ইংৰাজী কি বৰ্ণৰ নিচিনা ডাব্লিউ ইউ ভি ইয়াৰে শুদ্ধ উত্তৰ হ'ল গ নম্বৰ ভি আঠাইছ নম্বৰ প্ৰশ্ন পৃথিৱীত আটাইতকৈ দ হ্ৰদ কি বৈকাল আঁৰল চিল্কা ইয়াৰে উত্তৰ হ'ল বৈকেল পৃথিৱীৰ আটাইতকৈ ডাঙৰ হ্ৰদ কি বৈকাল কাশপিয়ান লকটক ইয়াৰে উত্তৰ হ'ল কাশ্পিয়ান মই আটাইবিলাক প্ৰশ্ন দেখুৱাবলৈ চেষ্টা কৰিম কিন্তু অলপ খৰধৰকৈ দেখুৱাবলগীয়া হ'ব নহ'লে ভিডিঅ'টো যথেষ্ট দীঘলীয়া হ'ব আপোনালোকে স্কিপ কৰি কৰি লিখি ৰাখিব পাৰিব তাৰ বাহিৰে পি ডি এফ ফাইলটো বিচাৰিলে ক্ৰয় কৰিব পাৰিব মূল্য মাত্ৰ বিশ টকা সপ্তম শ্ৰেণীৰ বাহিৰেও ষষ্ঠ আৰু অষ্টম শ্ৰেণীৰত এম চি কিউ ফাইল বনোৱা হ'ব আৰু সপ্তম শ্ৰেণীৰ এয়া হ'ল সমাজৰ এম চিকিউ ফাইল ইয়াৰ বাহিৰেও বিজ্ঞানৰো বনোৱা হ'ব ঊনচল্লিছ নম্বৰ প্ৰশ্ন অজৈৱিক উপাংশ কি বায়ু মাটি আৰু পানী ঘৰ ৰাস্তা ঘাট ওপৰৰ এটাও নহয় ইয়াৰে উত্তৰ হ'ল বায়ু মাটি আৰু পানী এতিয়া অলপ মই স্পীডত দেখুৱাবলগীয়া হ'ব কিয়নো ফাইলটো যথেষ্ট দীঘলীয়া কিমান চনত অসমৰ হাবিত চাহ গছ আৱিষ্কাৰ হৈছিল দুহেজাৰ বিশ চনত ওঠৰশ চৌব্বিছ চনত ওঠৰশ তেইছ চনত ইয়াৰে উত্তৰ হ'ল ওঠৰশ তেইছ চনত আটাইবিলাক প্ৰশ্ন পঢ়ি শুনোৱাটো সম্ভৱ নহ'ব মই ইয়াৰে মাজে মাজে কিছুমান প্ৰশ্নৰ উত্তৰ পঢ়ি শুনাম সম্পদ কেই প্ৰকাৰৰ দুই প্ৰকাৰৰ তিনি প্ৰকাৰৰ চাৰি প্ৰকাৰৰ উত্তৰ হ'ল তিনি প্ৰকাৰৰ আৰু আপোনালোকে আপোনালোকৰ নিজৰ সুবিধাৰ বাবে যদিহে বিচাৰে পি ডি এফ ফাইলটো ক্ৰয় কৰিব পাৰিব হোৱাটছএপত যোগাযোগ কৰিব পাৰিব মূল্য মাত্ৰ বিশ টকা ৰখা হৈছে সমাজ বিষয়ৰ সপ্তম শ্ৰেণীৰ আৰু বেলেগ শ্ৰেণীৰ হয়তো মূল্য অলপ কম বেছিও হ'ব পাৰে আৰু ইয়াৰ পিছত বিজ্ঞান বিষয়ৰো বনোৱা হ'ব তাৰ মূল্য পৰৱৰ্তী সময়ত আপোনালোকক জনা হ'ব অসমত কেইখন ৰাষ্ট্ৰীয় উদ্যান আছে সাতখন ছখন পাঁচখন এয়া মই আলোচনাত লৈছোঁ কিয়নো এই প্ৰশ্নটোৰ উত্তৰ লিখোঁতে অলপ সাৱধান হ'ব লাগিব কিয়নো অসমত কেইখন ৰাষ্ট্ৰীয় উদ্যান আছে সপ্তম শ্ৰেণীৰ কিতাপত লিখা আছে পাঁচখন কিন্তু বৰ্তমান হ'ল সাতখন সেয়ে কোনটো উত্তৰ লিখিলে বেছি ভাল হ'ব সেয়া আগতীয়াকৈ নিজৰ বিদ্যালয়ৰ যিয়ে সমাজ বিষয়ে পৰাই সেই আচাৰ্য বা আচাৰ্যৰ লগত যোগাযোগ কৰিব পাৰে তাৰপিছৰ প্ৰশ্ন অসমত কেইখন অভয়াৰণ্য আছে সোতৰখন ষোল্লখন পোন্ধৰখন ইয়াৰে উত্তৰ কিতাপত আছে সোতৰখন কিন্তু বৰ্তমান ষোল্লখন আছে এইটো আপোনালোকে সুধি ল'ব বাকী প্ৰশ্নবিলাক মই দেখুৱাই আছোঁ শুংগ বংশৰ মুঠতে কিমানজন ৰজাই ৰাজত্ব কৰিছিল দহজন সাত বাহন ৰাজবংশৰ প্ৰতিষ্ঠাতা সিমুক গ্ৰীকসকলক ভাৰতবৰ্ষত জৱান বুলি কোৱা হয় প্ৰথম চন্দ্ৰগুপ্তই কি উপাধি গ্ৰহণ কৰিছিল মহাৰাজা ধীৰাজ গুপ্ত বংশৰ প্ৰথম ৰজা আছিল শ্ৰীগুপ্ত কাৰ দিনত ব্ৰাহ্মণ্য ধৰ্মৰ পুনৰ উত্থান হৈছিল গুপ্তসকলৰ অৰণ্য অঞ্চলৰ জনবসতি অতি পাতল এশ আঠ নং প্ৰশ্ন আন্তঃগাঁথনি এই প্ৰকাৰৰ তিনি প্ৰকাৰৰ দুই প্ৰকাৰৰ এক প্ৰকাৰৰ ইয়াৰে উত্তৰ হ'ল দুই প্ৰকাৰৰ ভাৰতত প্ৰথম ডাক টিকট প্ৰৱৰ্তন কৰা হৈছিল ওঠৰশ চৌৱন্ন চনত গণতন্ত্র কেই প্রকার ইয়ার উত্তর হল দুই প্রকারর গণতন্ত্র সংবিধান অপরিহার্য এশ বত্রিশ নম্বর প্রশ্ন নির্বাচন কেই প্রকার ইয়ার উত্তর হল দুই প্রকারর এশ একচল্লিশ নম্বর প্রশ্ন বর্তমান ভারতের প্রধানমন্ত্রী কোন অপশ্যন দিয়া আছে তিনিটা নৰেন্দ্ৰ মোদী প্ৰণৱ মুখাৰ্জী দ্ৰৌপদী মুৰ্মু ইয়াৰে উত্তৰ হ'ল নৰেন্দ্ৰ মোদী আনহাতে দ্ৰৌপদী মুৰ্মু হ'ল বৰ্তমান ভাৰতৰ ৰাষ্ট্ৰপতি প্ৰচাৰ মাধ্যম প্ৰধানতকৈ এই প্ৰকাৰ দুই প্ৰকাৰ কম্পিউটাৰ আৱিষ্কাৰ কৰিছিল চাৰ্চ বাবে যে আৰু এয়া অন্তিম প্ৰশ্ন এশ ছাপন্ন নং প্ৰশ্ন জনসাধাৰণৰ সচেতনতা বৃদ্ধিয়ে কিহক সবল কৰে মন্ত্ৰীসভাক গণতন্ত্ৰক অপৰৰ দুয়ো থাকে ইয়াৰে উত্তৰ হ'ল গণতন্ত্ৰক ত' ভিডিঅ'টো এইখিনি পৰৱৰ্তী ভিডিঅ'ত আকৌ লগ পাম ধন্যবাদ